আমা তুমি আজি ৰুমত থাকিব লাগেনে ইয়াত থাকিব লাগে? তুমি ইয়াত কি কৰি আছা অকলে অকলে? মা দেউতা তোমালোকে মোক কি কৈছিলা? ছোৱালীজনী বহুত ভাল ভাল ছোৱালী হয় আৰু এইবোৰ এইবোৰ মই এতিয়া কি দেখিছোঁ? কিয় কি বেয়া দেখিলা তুমি? ছোৱালীজনীতো এনেও ভাল। মা দেউতা মই তোমালোকক কৈছিলোঁ তোমালোকে যাকে পচন্দ কৰিবা মই তাকেই বিয়া কৰাম, কিন্তু মই ভবা নাছিলোঁ তোমালোকে মোৰ ডিঙিত ইমান ক'লা ছোৱালীজনী ইমান কলিমলি এজনী তুলি দিবা বুলি। তোমালোকক মই বিশ্বাস কৰি মই ছোৱালীজনীৰ মুখখনো চাবলৈ নগ'লোঁ আৰু তোমালোকে মোৰ লগত এয়া কৰিলা। বাবা অলি অলি সবফালৰ পৰাই ভাল, খালি তাইৰ গা ৰংটোহে ক'লা, তাতেনো এনেকুৱা কি ডাঙৰ কথা হ'ল? বহুত কথা হৈছে মা, এনেকুৱা মই কলিমলি ভোটৰ সৈতে মই কেতিয়াও বাস কৰিব নোৱাৰোঁ, মই কেতিয়াও তাইৰ লগত থাকিব নোৱাৰোঁ। বাবা এনেকৈ ক'ব নাপায় নহয়, ক'লা হ'লেও সিহঁতো মানুহ, সিহঁতেও এখন অন্তৰ আছে, সিহঁতেও মনত দুখ পায় নহয় সিহঁতক ক'লা বুলি হাঁহিলে। তোৰ ভইনী আৰু জানো ক'লা নহয়, কিন্তু তাইকতো আমি বহুত মৰম কৰোঁ, তাইক জানো আমি কাৰোবাৰ লগত বিয়া নিদিম, সিহঁতেও যদি এনেদৰে কয় তেতিয়া জানো আমাৰ ভাল লাগিব। মা মোৰ ভণ্টী ক'লা, মই তাইক ক'লা মানুহ এটাৰ লগতে বিয়া দিম আৰু মই বগা, মই বগী ছোৱালী এজনকে বিয়া কৰাম। আহা এইবোৰনো তুমি কি আৰম্ভ কৰিছা, অলপ লাহে লাহে কোৱাচোন, ছোৱালীজনী শুনিলে বেয়া নাপাবনে বাৰু? শুনিলে শুনক, মোৰ একো আহি কিনে যায়, সৰুৰে পৰা মোৰ সপোন এটা আছিল মই সেই জন্তুৰ দৰে ধুনীয়া ছোৱালী এজনীক বিয়া কৰাম, কিন্তু এতিয়া তোমালোকে মোক কি কৰিলা এইবোৰ? হ'ব দিয়া, যি হ'ব লগা আছিল হৈ গ'ল, এতিয়া যোৱা, তুমি ভিতৰলৈকে যোৱা। মই তোমাৰ সৈতে একেটাৰমতে কেতিয়াও থাকিব নোৱাৰোঁ, তুমি বেয়া নাপাবা, আমি বেলেগ বেলেগ কৈয়ে থাকিম। তুমি মোৰ পিনে এনেদৰে কি চাই আছা? তুমি সিপিনে যোৱা, সিপিনে যোৱা মানে তুমি চোফাত যোৱা, মই বিছনাত শুম। মোৰ গা ৰংটো ক'লা কাৰণে তুমি মোক পচন্দ কৰা নাই ন? পচন্দ কৰিবলৈনো তোমাৰ গাত কি এনেকুৱা গুণ আছে? বিয়াৰ আগতেতো আপুনি এবাৰ মোক চাবলৈ যাব পাৰিলে হয়। মই কি আগতে জানিছিলোঁ নেকি মোৰ মা দেউতাই তোমাৰ দৰে এজনী ভুতুনীক মোৰ কাৰণে পচন্দ কৰিব বুলি? আচ্ছা তুমিতো জানা তুমি এজনী কলি ছোৱালী, তুমিতো মোৰ ফটোখন দেখাৰ পাছত বিয়াৰ কাৰণে মানা কৰি দিব পাৰিলা হয়। মই মানা কৰিছিলোঁ কিন্তু আপোনাৰ দেউতা মাহে নুশুনিলে, তেওঁলোকে ক'লে কি তেওঁলোকৰ ঘৰ বোৱাৰী মোকেই বনাই আনিব আৰু সকলোৱে মোক পচন্দ কৰিছিল। মইতো ভাবিছিলোঁ মোক আপুনি আগতে দেখিছে। মই তোমাক এবাৰৰ কাৰণেও দেখা নাই আৰু যদি মই তোমাক এবাৰৰ কাৰণেও দেখিলোঁ হয় মই তোমাক কেতিয়াও বিয়া নকৰালোঁ হয়। আৰু শুনা, মই তোমাৰ লগত একেলগে থকা কেতিয়াও সম্ভৱ নহয়, হয় তুমি থাকা নহয় মই থাকোঁ, নহয় মই আজি ৰুমৰ পৰাই ওলাই যাওঁ, মই তোমাক বিয়া কৰাই বহুত ডাঙৰ এটা ভুল কৰি পেলালোঁ। আজি প্ৰথম নিশা এইবোৰ কি হৈছে মোৰ লগত, এনেকুৱা হ'লে গোটেই জীৱন কি হ'ব? আজি প্ৰথম দিনাই কণ্ডল, এই সংসাৰখন ভালদৰে চলিব জানো, মই চলাই নিবলৈ পাৰিম জানো? হে ঈশ্বৰ তুমি মোক এইবোৰ কি দিন দেখাইছা, সংসাৰখন আৰম্ভ কৰোঁতে প্ৰথম দিনাই মোৰ চকু পানী আৰম্ভ কৰিব লগা হৈছে। ইমান ধুনীয়া এটা সপোন আছিল, সপোনবোৰ এনেকুৱা হ'ব বুলি মই ভবাই নাছিলোঁ নিঠকত। দেখোন মোক এনেদৰে অকলে এৰি থৈ গুচি গ'ল, চাওঁ বুলিয়ে ওলাই গুচি গ'ল। বৰ অকল কৰিয়া অনুভৱ কৰিছোঁ মই লোকৰ ঘৰ এখনত অকলে অকলে। বাবা তুমি কি সঁচাকৈ ৰুমত নগ'লা নেকি, গোটেই ৰাতিটো ইয়াতে কটালা? নাই দেউতা, মই সেই কলিজনীৰ লগত একেলগে থকাটো কেতিয়াও সম্ভৱ নহয়। আমি কি তোক এয়া শিক্ষা দিছোঁ নেকি, নতুন বোৱাৰীজনীয়ে বাৰু কি বুলি ভাবিছে আমাৰ কথা, আৰু বোৱাৰী ঘৰত গম পালে আমাক কি বুলি ভাবিব? মোৰ বোৱাৰীজনী মুখখন চাবলৈ বেয়া লাগি আছে। তোমালোকক এনেকুৱা শিক্ষা কোনে দিছে দেউতা? তোমালোকে কিয় মোৰ লগত এনেকুৱা কৰিলা? গোটেই জীৱনটো মই তোমালোকৰ কথা শুনিলোঁ, তোমালোকে যি ক'লা মই তাকেই শুনিলোঁ, যি কোৱা তাকেই কৰোঁ, আৰু তোমালোকে মোৰ তাৰ প্ৰতিদান এনেকৈ দিলা। মা দেউতা তোমালোকে জানানে কলেজৰ দিন ধৰি মোৰ লগৰবোৰে মোক কি বুলি কয়, তই এজনীও ছোৱালীকে পচন্দ নকৰ, কাকোৱে ভাল নাপাওঁ, মই তেতিয়া কি কওঁ জানা, মই মোৰ মা দেউতাক বিশ্বাস কৰোঁ, মোৰ মা দেউতাই যি চাব মোৰ কাৰণে ভালেই চাব, আৰু মই তোমালোকক চকু মুদি বিশ্বাস কৰিলোঁ আৰু তোমালোকে মোৰ বিশ্বাসৰ পৰিণাম ইয়াৰ দিলা। তোমাৰ মা দেউতাই এতিয়াও তোমাৰ ভালটোৱেই চিন্তা কৰিছে, একো বেয়া চিন্তা কৰা নাই, তাই অলপ কোলা হ'ল কি হ'ল, তাই বহুত ভাল ছোৱালী, এই ছোৱালীজনী ভাল, সঁচাকৈ বহুত ভাল, আজিকালি ছোৱালীবোৰৰ কথাটো জানাই, তেনেকুৱা একেবাৰে নহয়, ছোৱালীজনী ভাল কাৰণে আমাৰ ঘৰ বোৱাৰী কৰি আনিছোঁ, আজি নহয় কাইলৈ হ'লেও তোমাৰ এই ছোৱালীজনী পচন্দ হ'বই মোৰ সম্পূৰ্ণ বিশ্বাস আছে। শুনা বাবা তুমি অলপ ঠাণ্ডা হোৱাচোন, বিয়াখন যিহেতুকে হৈ গ'ল এতিয়া মানি লোৱাৰ বাহিৰেনো কি উপায় আছে? নহয় মা, মই এখন বিয়া কেতিয়াও মানি ল'ব নোৱাৰোঁ। চোৱা বাবা, ঘৰখনৰ এই খেলিমেলিবোৰৰ কাৰণে ছোৱালীজনী কালিৰ পৰা একো এটাই খোৱা নাই আৰু এতিয়া মই ইমানবাৰ মাতিলোঁ খাবলৈ, ক'লে কি তুমি অহাৰ পাছতহে বোলে তাই খাব, তুমি যোৱা তাইক খাবলৈ মাতি আনা, যোৱা, লোকৰ ঘৰৰ ছোৱালী এজনীক এনেদৰে কষ্ট দি থকাটো একো ভাল কথা হোৱা নাই আমাৰ। মনটো তাইক এইবোৰ কৰিবলৈ কোৱা নাই, তোমালোকৰ বোৱাৰী তোমালোকে যেনেদৰে খোৱা তেনেদৰে খোৱা, মোক এইবোৰ কৰিবলৈ কৈ নাথাকিবা, মোক এতিয়া কোনেও ডিষ্টাৰ্ব নিদিবা, মই এতিয়া অফিচলৈ যাওঁ। তুমি যদি ভাবিছা এনেদৰে ভোকে লঘোণে থাকি মোৰ মনটো সলনি কৰাম বুলি তেনেহ'লে তুমি ভুল ভাবিছা।
তুমি এনেদৰে নাখাই নহৈ মৰি গলেও মই তোমাক কেতিয়াও মানি নলওঁ। মন বেয়া নকৰিবা মা, তোমাৰ গাৰ কলাৰ অংটোত যে তোমাৰ হাত নাই এইটো কথা আমি বুজি পাওঁ। সেইটো কাৰণে যে আমাৰ তোমাক বেয়া পাইছে সেইটো কথাও আমি গম পাইছোঁ। ভগৱানে যাক যেনেকৈ চজিছে তাত জানো আমি তোমাক দোষ দি কিবা লাভ আছে? মোৰ ছোৱালীজনীও কলা, মই জানো তাইক বেয়া পালে হ'ব। তুমি একো চিন্তা নকৰিবা বৌ, দাদাই তোমাক প্ৰথমবাৰৰ বাবে দেখিছে যে সেইকাৰণে উল্টা পুল্টা আচৰণ কৰিছে, লাহে লাহে চব ঠিক হৈ যাব। তুমি জানানে আমাৰ দাদা বহুত ভাল ল'ৰা, আমি সবেই তোমাক পছন্দ কৰোঁ। তুমি ভাল ছোৱালীৰ কাৰণে আমাৰ ঘৰলৈ তোমাক বিয়া কৰাই লৈ আহিছোঁ, সেইটো কাৰণে তুমি জানিব লাগে তুমি নিশ্চয় ভাল ছোৱালী। আৰু তোমাৰ এই ভাল গুণখিনি যেতিয়া মোৰ ল'ৰাটোৱে দেখিব তেতিয়া চাবা সি তোমাক ভাল পাব, তোমাৰ পাছে পাছে ঘূৰি ফুৰিব। ব'লা এতিয়া ভাল ছোৱালীৰ দৰে ধুনীয়াকৈ কিবা এটা খাই ল'বা। আচলতে কি জানা বৌ, তোমাৰ লগত দাদাই যি আচৰণ কৰিছে সেইবোৰ দেখি মোৰ ভৱিষ্যতটো কি হ'ব মই সেইটো কল্পনাই কৰি লৈছোঁ। তোমাৰ কষ্টটো মই বুজি পাইছোঁ বৌ, তুমি চাই থাকিবা মোৰ দাদা এদিন নিশ্চয় তোমাৰ ওচৰলৈ ঘূৰি আহিব। তোমাৰ দাদাই দেখোন মোক সহ্য কৰিব নোৱাৰে, তেনেকুৱা এজন মানুহৰ পৰানো মই ভালপোৱা কি আশা কৰিম? বগা বগা মানুহবিলাকে বুজি পাব লাগে আমি কলা মানুহবোৰৰো যে এটা মন আছে, আমি যে সিহঁতে ভালে থকাটো বিচাৰোঁ, সিহঁতে ভালপোৱাবোৰ যে আমি কৰোঁ এইবোৰ কথা সিহঁতে অলপ ধ্যান ৰাখিব লাগে। শুনক, আপুনি তেতিয়াৰ পৰা ইয়াতে বহি আছে, মই ভাত খাবলৈ ৰৈ আছোঁ নহয়, আপুনি ভাত নাখায় নেকি? চোৱা, তুমি মোৰ লগত এইবোৰ নাটক কৰি থাকিবলৈ নালাগে, তোমাৰ নিজৰ মতে যেতিয়া মন যায় তেতিয়াই খাই ল'বা, মোৰ কাৰণে ৰৈ থাকিব নালাগে, একো প্ৰয়োজন নাই তুমি মোৰ কাৰণে ৰখি থাকিবলৈ। ঠিক আছে তেনেহ'লে ময়ো নাখাওঁ। এইবোৰ আকৌ নতুনকৈ কি আৰম্ভ কৰিছা? মোৰ কাষ চাপিবলৈ, মোৰ ৱাইফ হ'বলৈ তুমি এইবোৰ ধুনীয়া নাটক কৰি আছা ন? মোৰ ঘৰখনক ভালকৈ দেখাবলৈ কৰি আছা এইবোৰ। মই কৈ দিছোঁ মোৰ বিচনাত নহয়, চোফাত গৈ শুই থাকিবা তুমি। ঠিক আছে মই চোফাতে শুই থাকিম। তুমিতো মোক বহুত ভাল পোৱা ন, তুমি মোৰ কাৰণে সব কৰিব পাৰিম বুলি কৈছিলা। তোমাক আজি মই এটা বস্তু বিচাৰিম, তুমি মোক দিব পাৰিবানে? কি বস্তু কওকচোন। মই মোৰ অফিচৰ ছোৱালী এজনীক পচন্দ কৰোঁ, তাই আজি ঘৰ এৰি মোৰ ঘৰলৈ একেবাৰে গুচি আহিব, তুমি সেইটো কথা মানি ল'ব পাৰিবানে? ঠিক আছে মানি লোৱাৰ বাহিৰে জানো মোৰ কিবা উপায় আছে। আচল কথাটো হৈছে তাই মই মেৰিড বুলি নাজানে, আনমেৰিড বুলি জানে, এতিয়াতো তোমাক ঘৰত আহি দেখিলে এইটো বেয়া কথা হ'ব। তেনেহ'লে মই কি কৰিব লাগিব কওকচোন। তুমি তোমাৰ যিমান বস্তু আছে সকলোবোৰ বান্ধি গুন্ধি দেউতাৰ ঘৰলৈ গুচি যোৱা, মই তোমাক তিনিমাহৰ ভিতৰতে ডিভৰ্চ পেপাৰ পঠাই আছোঁ। আৰু এটা কথা, এই তুমি যে গৈছা এইটো কথা আমাৰ ঘৰত কাউকে কৈ থৈ নাযাবা, কাকো নোকোৱাকৈ গুচি যাবা, আৰু তুমি টেনচন নল'বা, ডিভৰ্চ নিদিয়ালৈকে মই তোমাৰ খাৰণি খৰচ দি থাকিম। হ'ব। দাদা এই কোন হয়, এই ছোৱালীজনী কোন হয়? দেউতা এওঁ লিজা, এওঁ মোৰ অফিচতে কৰে, আমি একেলগে কৰোঁ একেটা অফিচতে, মই এওঁক বিয়া কৰাই লৈ আহিছোঁ। লিজা এয়া দেউতা, মা তুমি সেৱা কৰা আকৌ। মই এইবোৰ সেৱা চেৱা কৰিবলৈ নোৱাৰোঁ দেই, কি যে নিয়ম নহয় এইবোৰ, আজি যুগত এইবোৰ নিয়ম আছে নেকি? ঠিক আছে তুমি নালাগে আমাক সেৱা কৰিবলৈ। মানে মা আধুনিক ছোৱালী যে। হয় হয় সেইটোতো মই দেখিয়ে বুজি পাইছোঁ। মা দেউতা বয়োজনীক তোমালোকে এনেদৰে বাহিৰতে ৰাখিবা নেকি? নালাগে দিয়া, তোমালোকে থাকক, মই নিজে লৈ যাওঁ ভিতৰলৈ। বলা লিজা, বলা ভিতৰলৈ বলা। কি কথা, তুমি একেখন বিচনাতে শুবলৈ আহিছা নেকি? অঁ আমিতো এতিয়া হাজবেণ্ড ৱাইফ, এতিয়াতো আমি একেলগে শুব পাৰোঁ। মোৰ এক্সাম হওঁতে অলপ সময় লাগিব, মই এতিয়া কাৰো লগত বেড শ্বেয়াৰ কৰিব নোৱাৰোঁ। মানে কি, এতিয়াতো বেড শ্বেয়াৰ কৰিবই লাগিব, আফটাৰ অল আমি দুইজনে মেৰিড। সেইটো বাৰু পিছত দেখা যাব, কিন্তু মই এতিয়া তোমাৰ লগত শুবলৈ নিবিচাৰোঁ, দুদিনমান মোক সময় দিয়া। এইটো আকৌ কেনেকুৱা কথা, কিয় একেলগে শুলেহে হয় নেকি? হ'ব হ'ব লাহে লাহে কোৱা, লাহে লাহে ক'লেও শুনিম নহয়, ঠিক আছে আমি বেলেগকৈ শুম। আচ্ছা শুনা, তুমি চোফাত শোৱাগৈ, মই বিচনাতে শুম। হোৱাট ননচেন্স, তুমি কি মোক চোফাত শুবলৈ দিছা? মানে মানে মোৰ বৰ বেয়া অভ্যাস এটা আছে, মই যদি চোফাত শুওঁ নহয় মই উলটি খাই আহি মাটিতে পৰি যাম। তেনেহ'লে মাটিতে শুৱা আকৌ, কিন্তু তুমি মোক চোফাত শুব দিব নোৱাৰা নহয়। ঠিক আছে হ'ব, সেইটো হ'ব, কিন্তু তুমি অলপ লাহে লাহে ক'বা, ওচৰতে মা দেউতাহঁত থাকে নহয়, মা দেউতাহঁতে শুনিব। শুনিলে শুনক, তাতে মোৰ কি হ'ল, তুমি যোৱা চোফাত শুৱাগৈ। ঠিক আছে মই যাওঁ। আৰু শুনা, মই কাইলৈ ৰাতিপুৱাই বাহিৰত যাব লাগিব, মোৰ কাম এটা আছে। কি কাম আছেনো? কি কাম আছে সেইটো মোৰ একেবাৰে পাৰ্চনেল কথা, সেইবোৰ তুমি কোৱাৰ কোনো দৰকাৰ নাই। ঠিক আছে তুমি অলপ লাহে লাহে ক'বাচোন কথাবোৰ, মা দেউতাহঁতে শুনিব নহয়। শুনিলে শুনক, তাতে আকৌ মোৰ কি আহে যায়, কোনোবাই শুনিব বুলি মই কি ফুচফুচাই ক'ম নেকি? এনেকৈ কিন্তু চব কথা নহয়। তুমি কি ভাবিছা, মই তোমাৰ লগত মোৰ মা দেউতাৰ ঘৰখন এৰি থৈ আহিছোঁ তোমাৰ ভৰিৰ তলত থাকিবলৈ, সেইটো তুমি একেবাৰে নাভাবিবা। তুমি যদি উল্টা পুল্টা কৰা নহয় মোৰ যিফালে মন যায় মই সেইপিনেই যামগৈ। মোৰ পিছত ল'ৰাৰ অভাৱ হৈ থকা নাই, হাজাৰ এটা ল'ৰা পৰি আছে। অঁ এইটো কথা তুমি ঠিকেই কৈছা, তোমাৰ দৰে ধুনীয়া ছোৱালী এনেকুৱাই হয়, অলপ অহংকাৰী হয়, তোমালোকে নিজৰ হাজবেণ্ডকো চিনি নোপোৱা, কাৰণ তোমালোকৰ পিছত হাজাৰজন থাকে। তুমি গ'লে তোমাৰ দৰে হাজাৰটা আহিব। চৰি, তোমাৰ যি মন যায় তাকেই কৰা, মই আৰু তোমাক বাধা নিদিওঁ। মা দেউতা তোমালোকে ভাত পানী খালাই নেকি? অঁ আমি খাই দিলোঁ, বোৱাৰী আৰু তুমি আছা, খাই লোৱাগৈ। তোমালোকে লিজাক এবাৰো ভাত খাবলৈ নামাতিলা, এয়া তোমালোকৰ কেনেকুৱা ধৰণৰ কথা? মই ভাত খাবলৈ মাতিব গৈছিলোঁ, কিন্তু মোক অপমান কৰিহে পঠাই দিলে, ক'লে অকলে অকলে ভাত খাইহে বোলে তেওঁ ভাল পায়, সেইকাৰণে আমাৰ লগত নাখায়, আমি আৰু খাই দিলোঁ।
ঠিক আছে, তেনেহলে ময়ো খাই দিওঁগৈ। বোৱাৰী বোৱাৰী খেজাটো ৰুমলৈকে লৈ গ'ল, খালে নে নাই জানো, আৰু তোমাৰ খেজাটো মই ডাইনিঙতে কৰি থৈছোঁ, খাই লোৱাগৈ যোৱা। কি হ'ল দাদা, তুমি সুন্দৰী বৌজনীৰ ওচৰত নাথাকি এই আন্ধাৰ ঘৰটোত বহি আছা, তাকো মন মাৰি কি হৈছে তোমাৰ? নাই একো হোৱা নাই, কিবা এটাহে ভাবি আছিলোঁ। আগৰ বৌজনী সঁচাকৈ বহুত ভাল আছিল, তোক বহুত ভাল পাইছিল আৰু তোৰ যত্নও বহুত লৈছিল, তই নোখোৱালৈকে তাই একোৱে নাখাইছিল। আৰু এতিয়া এই সুন্দৰী বৌজনীয়ে তোৰ কাৰণে ৰৈ থকাটো দূৰৰে কথা, তই খালি নে নাই সেইটো খবৰ নাৰাখে, এতিয়া খুব ভাল লাগিছে ন? এটা কথা ভাবচোন, তোৰ ভণ্টিজনীও ক'লা, মোক যদি কাইলৈ কোনোবাই বিয়া কৰে, এনেদৰে ডিভোৰ্চ দিয়ে, মই যদি ঘৰত থাকিবহি লগা হয়, তেতিয়াহ'লে তহঁতৰ কিমান বেয়া লাগিব। মনত ৰাখিবি, ক'লা মানুহৰ গাৰ ৰংটোহে ক'লা, কিন্তু অন্তৰখন বহুত ভাল, তেওঁ যাক ভাল পায় নহয় গোটেই মন প্ৰাণ দি ভাল পায়, গোটেই পৃথিৱীখন এটা চাইডে আৰু তেওঁ ভাল পোৱা মানুহজন এটা চাইডে। তোক বৌয়ে সঁচাকৈ বহুত ভাল পাইছিল, তোৰ সুখৰ কাৰণে নিজেই আঁতৰি গ'ল। সঁচাকৈ তই মোৰ ভুল ভাগি দিলি, মোৰ চকু খুলি দিলি, তোৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ থাকিম। মই এতিয়া বুজি পাইছোঁ মোৰ কি কৰা দৰকাৰ। লিজা, তোমাৰ লগত মোৰ কিছুমান কথা আছে। কি কথা আছে, কৈ যোৱা। তুমি যেনেদৰে মোক কৈ থাকা তুমি ফ্ৰীডম পছন্দ কৰা আৰু তোমাৰ এক্সট্ৰা লাইফ আছে, পাৰ্চনেল লাইফত মই সোমাব নোৱাৰোঁ, ঠিক তেনেদৰে মোৰো এটা পাৰ্চনেল লাইফ আছে। মই তোমাক কিছুমান মোৰ জীৱনৰ সঁচা কথা ক'ব বিচাৰোঁ। ঠিক আছে, কৈ যোৱা, মইতো শুনি আছোঁ। সঁচা লাইফত মই মেৰিড হয়, মই এজন বিবাহিত পুৰুষ আৰু মোৰ এজনী খুব মৰম লগা ধুনীয়া ৱাইফ আছে। তোমাৰ দৰে আধুনিক স্মাৰ্ট ছোৱালী এজনীৰ কাৰণে মই তাইক মনত বহুত দুখ দিলোঁ, মই এতিয়াই তাইক লৈ আহিমগৈ। মই এটা কথাই জানো, মই ঘৰলৈ উভতাৰ পাছত যাতে মই তোমাক ইয়াত নেদেখোঁ। তাৰমানে কি, তুমি মোক গুচি যাবলৈ কৈছা? অঁ, মই তোমাক গুচি যাবলৈ কৈছোঁ, তুমি তোমাৰ ৰাস্তাত যোৱা আৰু মই মোৰ ৰাস্তাত থাকিম। তোমাৰ দৰে ছোৱালী এজনী মোৰ লাইফত একো দৰকাৰ নাই, তুমি তোমাৰ নিজৰ যিমানবোৰ বস্তু আছে সকলোবোৰ বান্ধি গুন্ধি ইয়াৰ পৰা গুচি যোৱা। দেউতা, মা, মই বহুত ডাঙৰ ভুল কৰিছোঁ, মই বাহিৰৰ ৰং ৰূপটো চাওঁতে মই পাহৰিয়ে গৈছিলোঁ যে ক'লা মানুহৰো এটা মন আছে, তেওঁলোককো সৃষ্টিকৰ্তাই সৃষ্টি কৰিছে, তেওঁলোকো বহুত ভাল হয়। এখন সংসাৰ কৰিবলৈ ওপৰত ভাল দেখিলেই নহ'ব, মনৰ পৰা ভাল হ'ব লাগিব। মই ভাবিছোঁ মই অলিক ঘূৰাই লৈ আহিম, তোমালোকে মোক ক্ষমা কৰি দিয়া। যা বোপাই যা, বৌজনীক লৈ আহ, তই যে ভুলটো বুজি পালি সেইখিনি আমাৰ কাৰণে বহুত। যা, বৌজনী মনত বহুত কষ্ট পাই আছে, মই ঘূৰাই লৈ আহ। অলি, মোক ক্ষমা কৰি দিয়া, মই বহুত ডাঙৰ ভুল কৰিছোঁ তোমাৰ ওচৰত, মই তোমাৰ ওচৰত ক্ষমা খুজিবলৈ আহিছোঁ, মোক ক্ষমা কৰি দিয়া। মই তোমাৰ ক্ষমাৰো যোগ্য নহয়, কিন্তু মই তথাপিতো তোমাক ক্ষমা খুজিবই লাগিব। প্লিজ অলি, ব'লা মোৰ ঘৰলৈ, ব'লা মোৰ জীৱনলৈ, তুমি ঘূৰি ব'লা, ব'লা অলি। নালাগে, আপুনি মোৰ ওচৰত ক্ষমা খুজিব নালাগে, আপুনি আপোনাৰ ভুল বুজি পালে সেইটোৱে মোৰ কাৰণে যথেষ্ট, মই সকলো বুজি পাইছোঁ, মোৰ ওচৰত আপুনি ক্ষমা খুজি মোক সৰু কৰি নেপেলাব। আপুনি মুঠতে মোক আপোনাৰ লগত গোটেই জীৱনভৰ আপোনাৰ চাহটোৰ দৰে ৰাখিলেই হ'ব। চাহটোৰ দৰে নহয় অলি, মই তোমাক গোটেই জীৱনটো মোৰ লগত ৰাখিম, মোৰ অৰ্ধাংগিনী কৰি ৰাখিম, মই সকলো কল্পনা কৰি থৈছোঁ, ব'লা এতিয়া মোৰ লগত মোৰ ঘৰলৈ। আপুনি মোক পঠাই দিয়া দিন ধৰি মই আপোনাৰ বাবেই ৰৈ আছোঁ, মই সদায় বাটলৈ চাওঁ, আপুনি কেতিয়া আহিব, মোৰ বিশ্বাস আছিল আপুনি মোক এদিন নিবলৈ আহিব, আৰু আজি আহিলে, আপুনি মোক আজি নিবলৈ আহিছে আৰু মই নাযাম, এইটো কেতিয়াও হ'ব নোৱাৰে।